হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু ৰাণী চিষ্টাৰ্ছ ডিলিচিয়াছ ৰেচিপিজ। আজি মই নাৰিকল আৰু চুজিৰ পুৰিৰে বনোৱা চন্দ্ৰকলা বনাবলৈ লৈছোঁ। চন্দ্ৰকলাক আমি ময়দাৰে বনোৱা পিঠা বুলিও কওঁ। ৰেচিপিটো যদি ভাল লাগে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু আমাৰ নতুন নতুন ৰেচিপিবোৰ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো ক্লিক কৰি দিব। চন্দ্ৰকলা বনাবলৈ মই ইয়াতে আধা কাপ চেনি লৈছোঁ। মই মেজাৰিং কাপেৰে লৈছোঁ, আপোনালোকে যিকোনো কাপেৰে ল'ব পাৰে। এইখিনি মই মিক্সিত ভালদৰে গ্ৰাইণ্ড কৰি পাউডাৰ কৰি ল'ম। লগতে মই ইয়াতে দুটা ইলাচিও দিছোঁ। এতিয়া ঢাকনিখন বন্ধ কৰি এইখিনি ভালদৰে গ্ৰাইণ্ড কৰি ল'ম। এয়া চাওক, খুব ধুনীয়াকৈ চেনিখিনি পাউডাৰ হৈ গৈছে। এতিয়া মই এটা ডাঙৰ বাতি লৈছোঁ। বাতিটোত মই একাপ ময়দা লৈছোঁ আৰু ইয়াতে আধা চামুচ নিমখ দি দিছোঁ। লগতে মই ইয়াতে 3 চামুচ ৰিফাইন অইল দিম। প্ৰথমতে মই 2 চামুচ দি লৈছোঁ। দি এইখিনি ভালদৰে মিক্স কৰি ল'ম। পুনৰ মই আকৌ 1 চামুচ ইয়াতে ৰিফাইন অইল দি দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিক্স কৰি ল'ম। ময়দা আৰু ৰিফাইন অইল মিহলোৱাৰ পিছত হাতেৰে মুঠি বান্ধিলে যদি এনেদৰে বান্ধ খাই আহে তেতিয়াহ'লে গম পাব যে এইখিনি ঠিকেই হৈছে। এতিয়া মই আধা কাপতকৈ কম অকণমান কুহুমীয়া পানী লৈছোঁ আৰু ময়দাখিনিত এনেকৈ অলপ অলপকৈ দি এইখিনি মই এটা ডো বনাই ল'ম। ডোটো যাতে একেবাৰে ঢিলা বা বহুত টান নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। আমি নিমকি বনালে যেনেকুৱা ধৰণৰ ডো বনাওঁ ঠিক তেনেকুৱা ধৰণৰ অকণমান টান ধৰণৰ ডোটো হ'লে ভাল হয়। এতিয়া মই ডোটো ঢাকনি দি 10-15 মিনিট সময়ৰ কাৰণে এইখিনি থৈ দিম। এতিয়া মই গেছটো অন কৰি কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে 2 টেবুল চামুচ ঘিউ দি দিছোঁ। এতিয়া মই ইয়াতে আধা কাপ চুজি দিছোঁ। চুজিখিনি মই হেতাৰে ভালদৰে লৰাই কিছু সময় ভাজি ল'ম। গেছৰ জুই মই মধ্যমীয়া কৰি ৰাখিছোঁ আৰু চুজিখিনি এনেদৰে প্ৰায় 10 মিনিটমান সময়ৰ কাৰণে ফ্ৰাই কৰি ল'ম। অকণমান সময় এনেদৰে ফ্ৰাই কৰাৰ পিছত ইয়াতে মই এতিয়া নাৰিকল দি দিছোঁ। নাৰিকলখিনি মই চাটনি বনাবলৈ ব্যৱহাৰ কৰা গ্ৰেটাৰেৰে গ্ৰেট কৰি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে ৰুকনিৰেও ৰুকি দিব পাৰে। পুনৰ এইখিনি মই ভালদৰে মিহলাই এনেদৰে আকৌ ফ্ৰাই কৰি লৈছোঁ। চুজিখিনি ক্ৰমান্বয়ে ৰঙচুৱা হ'বলৈ আৰম্ভ কৰিছে। এতিয়া মই ইয়াতে অকণমান ড্ৰাই ফ্ৰুটছ দি দিছোঁ। ড্ৰাই ফ্ৰুটছৰ ভিতৰত মই আলমণ্ড, পিস্তা আৰু কাজু ব্যৱহাৰ কৰিছোঁ। ড্ৰাই ফ্ৰুটছখিনি মই সৰু সৰুকৈ কাটি লৈছোঁ। আপোনালোকে দেখিছে খুব ধুনীয়াকৈ এইখিনি ৰঙচুৱা হৈ আহিছে। এইখিনি প্ৰায় হৈয়ে গৈছে। চুজিখিনি ৰঙচুৱা হৈ আহিছে, এইখিনি নমাব পৰা হৈছে। গতিকে মই এতিয়া গেছটো বন্ধ কৰি দিম। এইখিনি এতিয়া মই কাঁহী এখনত নমাই 10 মিনিটমান সময়ৰ কাৰণে ঠাণ্ডা হ'বলৈ দিম। এয়া চুজিখিনি ঠাণ্ডা হৈ গৈছে। এতিয়া মই ইয়াতে চেনিৰ পাউডাৰখিনি মিহলাই ল'ম। চেনিৰ পাউডাৰ মই আগতেই বনাই থৈছিলোঁ। চেনিৰ পাউডাৰৰ লগতে ইয়াতে ইলাচিৰ গুড়িখিনিও আছে। আটাইখিনি মই ভালদৰে চামুচেৰে এনেদৰে মিক্স কৰি ল'ম। এতিয়া মই ইয়াতে পুনৰ 2 চামুচ ঘিউ দি পেলাই এইখিনি ভালদৰে মিক্স কৰি ল'ম। এতিয়া মই আগতে বনাই থোৱা ময়দাৰ ডোটো পুনৰ এবাৰ হাতেৰে এনেদৰে অকণমান মিহলাই ল'ম। লৈ পেলাই ইয়াৰ পৰা সৰু সৰুকৈ মই বল বনাই ল'ম।
এতিয়া চন্দ্রকলা বনাবলৈ আৰম্ভ কৰিম এটা তাকৰে নাকৈ বলবোৰ মই চন্দ্রকলা বনাম প্ৰথমতে এটা বল লৈছো লৈ এনেদৰে হাতেৰে অকণমান বহলাই দি বেলনা মাৰি ডালেৰে সৰুকৈ বেলি ল'ম যেনেকৈ আমি লুচি বনাওঁ ঠিক তেনেকৈ সৰু সৰুকৈ বেলি ল'লে হ'ল আৰু অকণমান ডাঠকৈ বেলি ল'লে ভাল হয় নহ'লে চিঙি যোৱাৰ সম্ভাৱনা থাকে এতিয়া চামুচেৰে ইয়াতে নাৰিকল চুজি আৰু ড্ৰাই ফ্ৰুটছৰ পুৰ অকণমান দিলোঁ দি ৰুটিখনৰ চাৰিওফালে অকণমান পানী সানি ল'ম যাতে এইটো বন্ধ কৰিলে ভালদৰে চিল হৈ যায় এতিয়া এটা মূৰ আনি আনটো মূৰত এনেকৈ লগ লগাই দি হাতেৰে এনেদৰে ছাইডকেইটা বন্ধ কৰি ল'ম পানী লগাই ল'লে অতি সহজতে বন্ধ হৈ যায় এতিয়া মই এনেকৈ হাতেৰে অকণমান ডিজাইন কৰি দিছোঁ আপোনালোকে নিজৰ ইচ্ছামতে যিকোনো ডিজাইনে বনাব পাৰে পুনৰ আকৌ এখন মই বনাই দেখাম আকৌ এখন মই এনেদৰে বেলি লৈছোঁ একে পদ্ধতিৰে আকৌ ভিতৰত অকণমান চুজি ড্ৰাই ফ্ৰুটছ আৰু নাৰিকলৰ পুৰ অকণমান দিছোঁ দি ছাইডখিনি মই আকৌ পানী লগাই লৈছোঁ এনেকৈ এটা মূৰ আনি আনটো মূৰত আকৌ লগ লগাই দিছোঁ দি হাতেৰে এনেদৰে ভালদৰে চেপি চেপি দিছোঁ অকণমান এইটো অকণমান বেলেগকৈ ডিজাইন কৰি দেখুৱাম চামুচ এপাত লৈ চামুচৰ ওলোটা ছাইডেৰে এনেকৈ অকণমান হেঁচি হেঁচি দিলে খুব ধুনীয়াকৈ ডিজাইন হৈ যায় আপোনালোকে ইচ্ছা কৰিলে কাটা চামুচেৰেও এনেকৈ ডিজাইন কৰি দিব পাৰে এয়া আকৌ এখন মই বনাই দেখুৱাই দিছোঁ একে পদ্ধতিৰে মই ৰুটিখন বেলি লৈছোঁ মাজত অকণমান চুজি ড্ৰাই ফ্ৰুটছ আৰু নাৰিকলৰ পুৰ দিছোঁ ছাইডখিনিত মই অকণমান পানী লগাই দিছোঁ এটা মূৰ আনি আকৌ আনটো মূৰত এনেকৈ লগ লগাই হাতেৰে এইখিনি চিল কৰি দিছোঁ এতিয়া চামুচৰ ওলোটা ছাইডটোৰে এনেকৈ হেঁচি হেঁচি মই ডিজাইন বনাই দিছোঁ বনাবলৈ একেবাৰে সহজ আপোনালোকেও ভিডিঅ'টো ভালদৰে চালে খুব সহজতে বনাব পাৰিব এয়া আটাইখিনি চন্দ্ৰকলা মই বনাই লৈছোঁ মই দুয়োটা ডিজাইনতে বনাইছোঁ আপোনালোকেও নিজৰ পচন্দৰ ডিজাইনত এনেকৈ বনাই ল'ব পাৰে এতিয়া মই পুনৰ গেছটো অন কৰি কেৰাহীটো গৰম হ'বলৈ দিলোঁ আৰু কেৰাহীটো গৰম হোৱাৰ পিছত ইয়াতে মই ৰিফাইন অইল দি দিছোঁ আপোনালোকে ইচ্ছা কৰিলে ঘিউৰেও ফ্ৰাই কৰিব পাৰে তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে মই এনেকৈ দুটা দুটাকৈ দি চন্দ্ৰকলাখিনি ফ্ৰাই কৰি ল'ম এটা ছাইড অকণমান হোৱাৰ পিছত দ্বিতীয়টো ছাইড হ'বলৈ মই এনেকৈ লুটিয়াই লুটিয়াই মধ্যমীয়া জুইত এইখিনি ফ্ৰাই কৰি ল'ম এনেকৈ অকণমান ৰঙচুৱা হোৱালৈকে এইখিনি ফ্ৰাই কৰিব লাগিব এয়া দেখিছে খুব ধুনীয়াকৈ এইখিনি ৰঙচুৱা হৈ আহিছে গতিকে এই দুটা নমাব পৰা হৈছে একে পদ্ধতিৰে মই বাকীখিনি চন্দ্ৰকলাও এনেকৈ ফ্ৰাই কৰি ল'ম এনেকৈ এটা ছাইড হোৱাৰ পিছত দ্বিতীয় ছাইড হ'বলৈ এনেকৈ লুটিয়াই লুটিয়াই মধ্যমীয়া জুইত ফ্ৰাই কৰি ল'লে হ'ল এনেকৈ বনোৱা চন্দ্ৰকলা খাবলৈ খুব ভাল লাগে আপোনালোকেও অতি সহজতে ঘৰতে পোৱা বস্তুৰে এনেদৰে চন্দ্ৰকলা বনাই খাব পাৰে বনাবলৈও একেবাৰে সহজ ভিডিঅ'টো ভালদৰে চালে আপোনালোকেও ঘৰতে বনাব পাৰিব চ' ফ্ৰেণ্ডছ ভিডিঅ'টো চাই যদি ভাল পালে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে আপোনালোকৰ বন্ধুবৰ্গৰ সৈতেও ৰেচিপিটো শ্বেয়াৰ কৰিব
আৰু আমাৰ চেনেলৰ নতুন নতুন ভিডিঅ'বোৰ চাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি বেল আইকনটো ক্লিক কৰি দিব। সো ফ্রেন্ডস এয়া মই বনোৱা চন্দ্ৰকলা ৰেডি হৈ গ'ল দেখিবলৈ যিমান ধুনীয়া হৈছে খাবলৈ সিমান ধুনীয়া কিন্তু এইখিনি মইহে খাম গতিকে আপোনালোকেও যদি খাবলৈ ইচ্ছা কৰে তেতিয়াহ'লে বনাবলৈ আৰু মোৰ ভিডিঅ'বোৰ চাবলৈ নাপাহৰিব ধন্যবাদ।